নমস্কাৰ সকলোকে আজি এটা সুন্দৰ অনুষ্ঠানৰ কিছু মুহূৰ্ত আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ কালি আমি গৈছিলোঁ আমাৰ ঢেকীয়াজুলী অঞ্চলৰে বৰখমীয়া গাঁৱৰ নামঘৰলৈ যিহেতু পৰহি জন্মাষ্টমী হৈ গৈছিলে শ্ৰীকৃষ্ণৰ পবিত্ৰ জন্মাষ্টমী হৈ গৈছিলে তাৰ লগতে সংগতি ৰাখি খঙীয়া গাঁওবাসীয়ে নন্দোৎসৱ পালন কৰাৰ লগতে কালি বোকা ভাওনা অনুষ্ঠিত কৰিছিলে আৰু বোকা ভাওনা আচলতে আগতে নাম শুনিছিলোঁ মই কোনোদিনে বোকা ভাওনা দেখি পোৱা নাছিলোঁ সেয়েহে মোৰ বাবে একেবাৰে নতুন এটা অনুষ্ঠান আছিলে খুব এটা সুন্দৰ অনুষ্ঠান আৰু ভাল লাগিলে অনুষ্ঠানভাগিলৈ গৈ আৰু তেখেতসকলৰ পৰম্পৰাগতভাৱে আজি কালি যিহেতু অনুষ্ঠানভাগীয়ে ছয়সত্তৰ বছৰ অতিক্ৰম কৰিছে পৰম্পৰাগতভাগে তেখেতসকলৰ নামঘৰত বোকা ভাওনা লগত নন্দোৎসৱ আৰু শ্ৰীকৃষ্ণৰ জন্মাষ্টমী পালন কৰি আহিছে আৰু বোকা ভাওনা বুলি ক'লে হয়তো বহুতে জানেই আৰু যিসকলে নাজানে সেইসকলক কৈছোঁ বোকা ভাওনা হৈছে মই মানে যিখিনি মোৰ মানুহজনৰ মুখেদি বা তাত থকা ব্যক্তিসকলৰ মুখৰ পৰা যিমানখিনি জানিছোঁ সেইখিনিহে কৈছোঁ আৰু ভুল হ'লে কিন্তু কোনো ভুল নুবুজিব মই জনাখিনিহে কৈছোঁ আচলতে আগতে যেতিয়া নন্দৰ গৃহলৈ গকুলবাসীৰ যোৱাৰ এক প্ৰথা আছিলে যেতিয়া শ্ৰীকৃষ্ণৰ জন্মৰ পাছৰ দিনা নন্দৰ এটা প্ৰথা আছিলে আৰু সমূহ গঞা ৰাইজে পবিত্ৰ ৰঙা মাটিৰ লগতে ঘিউ মৌ গাখীৰ আৰু কলৰ এটা লেপ তৈয়াৰ কৰি আচলতে গাত ইজনে সিজনৰ গাত লগোৱা হয় যেনেদৰে ফাকু খেল খেলা হয় তেনেদৰে আচলতে বোকা খেল খেলা হয় আৰু সেয়া তেনেকৈভাৱে আনুষ্ঠানিকভাৱে আচলতে সেইটো কৰে তাকে বোকা ভাওনা বুলি কোৱা হয় আৰু তেখেতসকলৰ নামঘৰ ভাগীত এটা বিশেষত্ব আছে কি তেখেতসকলৰ নামঘৰভাগীত শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ দিনাখন এনেকৈ কলৰ থোক মানে এথোক এথুক কলৰ থোক আগবঢ়ায় আৰু কগলৰ থোক নামঘৰলৈ আগবঢ়ালে মনৰ কামনা যি ভক্তসকলৰ যি মনৰ কামনা থাকে সেইখিনি পূৰণ হয় বুলি এটা বিশ্বাস আছে আৰু বহুতে সুফল পাইছে বুলি মই জানিব পাৰিছোঁ কালি যোৱাৰ পিছতে আৰু খোল এ খুব এটা সুন্দৰ পৰিৱেশত আচলতে কালি অংশগ্ৰহণ কৰিব পাই ভাল লাগিলে তাৰে কিছু কিছু মুহূৰ্ত আপোনালোকৰ মাজলৈ ভিডিঅ' আকাৰে প্ৰস্তুত কৰি আগবঢ়ায় ¡Gracias! I Thank <laughs> you.